Subscribe and hit the bell icon for get latest update. এই বিফলত আৰাটা গুট হবলৈ নোটিফিকেশন প্ৰকাশ কৰিছিল আৰু ইয়াত বিভিন্ন ধৰণৰ ইয়াত পোষ্ট উল্লেখ কৰিছে ইয়াত কেনেকুৱা ধৰণৰ পোষ্ট আছে আৰু ইয়াত কোনে কোনে এপ্লাই কৰিব পাৰিব আমি ভিডিঅটি দেখাম আৰু ভিডিঅটি স্কিপ নকৰা কৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব আৰু ইয়াত উল্লেখ কৰিছে ইণ্ডিয়ান নেভি ইনভাইটছ অনলাইন এপ্লিকেশ্যন ফ্ৰম এলিজিবল কেণ্ডিডেটছ থ্ৰু ৱেবছাইট www.joinindiannavy.gov.in এই ৱেবছাইটত আপোনালোকে ক্লিক কৰিব পাৰিব আৰু ইয়াত বিভিন্ন ধৰণৰ পোষ্ট উল্লেখ কৰিছে ইয়াত ট্ৰেডছমেন মেথ ইয়াত গ্ৰুপ চি বিভিন্ন ধৰণৰ ইয়াত পোষ্ট আছে আৰু কেনেকুৱা ধৰণৰ পোষ্ট আছে ইয়াত উল্লেখ কৰিছে ইষ্টাৰ্ণ নাভাল কমাণ্ড ইয়াত বিভিন্ন কেটেগৰীৰ কাৰণে বিভিন্ন ধৰণৰ পোষ্ট আছে আৰু ইয়াত টোটেল পোষ্ট আছে 710টা ৱেষ্টাৰ্ণ নাভাল কমাণ্ডত আছে ইয়াত 324টাকৈ পোষ্ট এছ চি এছ টি অ' বি চি ইউ আৰ সকলোৰে বাবে ইয়াত উল্লেখ আছে আৰু ছাউথাৰ্ণ নাভাল কমাণ্ডত আছে ইয়াত 125টাকৈ পোষ্ট গতিকে টোটেল ইয়াত গোটেইখিনি পোষ্ট ইয়াত উল্লেখ কৰিছে আৰু যিসকল কেণ্ডিডেট আছে তেওঁলোকে ইয়াত এপ্লাই কৰিব পাৰিব আৰু ইয়াত এবাৰ আমি আহিলোঁ ইয়াত বয়সলৈ আৰু ইয়াত এছ চি এছ টি সকলো কেটেগৰীৰ কাৰণে এই পোষ্টখিনি ইয়াত উল্লেখ কৰিছে আৰু ইয়াত সকলোৱে ইয়াত এপ্লাই কৰিব আৰু ইয়াত ৰিজাৰ্ভেশ্যন কেটেগৰীও আছে এছ চি এছ টি অ' বি চি ই ডাব্লিউ এছ সকলো ৰিজাৰ্ভেশ্যন কেটেগৰীৰ কাৰণেও ইয়াত পোষ্ট ইয়াত উল্লেখ কৰা হৈছে যিসকল কেণ্ডিডেটে এপ্লাই কৰিব বিচাৰিছে তেওঁলোকে ইয়াত এপ্লাই কৰিব পাৰিব আৰু ইয়াত বয়স উল্লেখ কৰিছে বয়স ইয়াত 18 বছৰৰ পৰা 25 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব যিসকল 18 বছৰৰ পৰা 25 বছৰ বয়সৰ কেণ্ডিডেট আছে তেওঁলোকে ইয়াত এপ্লাই কৰিব পাৰিব আৰু ইয়াত শিক্ষাগত অৰ্হতা হ'ল ইয়াত মেট্ৰিক পাছ কৰা হ'লেই হ'ল আৰু যিসকল মেট্ৰিক পাছ কৰা কেণ্ডিডেট আছে তেওঁলোকে ইয়াত এপ্লাই কৰিব পাৰিব ইণ্ডিয়ান নেভিৰ এই ভালেমান পোষ্টত আৰু ইয়াত লগতে আই টি আই পাছ কৰা যিসকল কেণ্ডিডেট আছে ইণ্ডিয়ান ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট তেওঁলোকে ইয়াত এপ্লাই কৰিব পাৰিব লগতে মেট্ৰিক পাছ কৰা হ'ব লাগিব আৰু ইয়াত ডিউটিটো কেনেকুৱা হ'ব ইয়াত সেই ডিউটিটো ইয়াত ডিটেইলছভাৱে ইয়াত উল্লেখ কৰিছে আৰু ইয়াত ৱৰ্কিং ইন প্ৰডাকশ্যন মেইণ্টেনেঞ্চ অফ ছফ শ্বিপ ছাবমেৰিন জেনেৰেল ক্লিনলিনেছ এণ্ড আপকিপ অফ দ্য ছেকশ্যন ইউনিট তেনেকৈ বিভিন্ন ধৰণৰ ডিউটিবিলাক থাকিব ইয়াত এই ডিউটিখিনি ইয়াত উল্লেখ কৰিছে আৰু ইয়াত লগতে তলত এইটো উল্লেখ কৰিছে টাইপ অফ লিষ্ট অফ ডিউটিজ ইজ নট অনলি ইলুষ্ট্ৰেটিভ এণ্ড নট এক্সাষ্টিভ অকল এইখিনি ডিউটি নাই ইয়াৰ ভিতৰত আৰু বিভিন্ন ধৰণৰ ডিউটি থাকিব এইটো ইয়াত এডভাৰ্টাইজত উল্লেখ কৰা নাই গতিকে ইয়াত বিভিন্ন ধৰণৰ ডিউটি ইয়াত উল্লেখ কৰাৰ লগতে ইয়াত বিভিন্ন ধৰণৰ কেটেগৰীসকলৰ কাৰণে ইয়াত বয়সৰ সীমা ইয়াত ৰেহাই দিয়া হৈছে ইয়াত এছ চি এছ টিৰ কাৰণে 5 বছৰ ৰেহাই দিয়া হৈছে অ' বি চিৰ কাৰণে 3 বছৰ ৰেহাই দিয়া আছে লগতে পি ডাব্লিউ বি ডি এছ ইয়াত 10 বছৰকৈ ইয়াত ৰেহাই দিয়া হৈছে আৰু লগতে ই এছ এম যিসকল কেণ্ডিডেট আছে তেওঁলোকে ইয়াত 3 বছৰ ইয়াত ৰেহাই দিয়া হৈছে লগতে মেৰিটৰিয়াছ স্পৰ্টছ পাৰ্চন যিসকল আছে সিহঁতৰ 5 বছৰ ইয়াত ৰেহাই দিয়া হৈছে তেনেকৈ ইয়াত সকলোৱে ইয়াত এপ্লাই কৰিব পাৰি আৰু লগতে ইয়াত এক্সামিনেশ্যন ফিজটো ইয়াত উল্লেখ কৰিছে এক্সামিনেশ্যন ফিজ কেণ্ডিডেটছ যিসকল অ' বি চি জেনেৰেল কেটেগৰীৰ লোক আছে তেওঁলোকে ইয়াত 205 টকা এক্সামিনেশ্যন ফিজটো দিব লাগিব লগতে এছ চি এছ টি পি ডাব্লিউ বি ডি এছ আৰু এক্স ছাৰ্ভিচমেন লগতে ৱমেন কেণ্ডিডেট যিসকল আছে তেওঁলোকে ইয়াত কোনো মাচুল দিব নালাগে পৰীক্ষাটোৰ কাৰণে বাকী জেনেৰেল আৰু অ' বি চিসকলে ইয়াত 205 টকাকৈ ইয়াত এক্সামিনেশ্যন ফিজটো ইয়াত দিব লাগিব এক্সামিনেশ্যনটোত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব আৰু কি কি এক্সাম হ'ব টোটেল মাৰ্কছ কিমান হ'ব এইটো ইয়াত উল্লেখ কৰিছে জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিং থাকিব ইয়াত 25 মাৰ্কছ নিউমেৰিকেল এপ্টিটিউড কোৱাণ্টিটেটিভ এবিলিটিত থাকিব 25 মাৰ্কছ জেনেৰেল ইংলিছ এণ্ড কম্প্ৰিহেনশ্যনত থাকিব 25 আৰু জেনেৰেল এৱাৰনেছত থাকিব 25 আৰু টোটেল 100 মাৰ্কছৰ এইটো এক্সাম অনুষ্ঠিত হ'ব গতিকে ইয়াত যিসকল কেণ্ডিডেট আছে তেওঁলোকে ইয়াত ভালদৰে চিলেবাছটো তেওঁলোকে এইটো চাই ল'ব পাৰিব আৰু ইয়াত জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিঙত থাকিব ইয়াত ৱৰ্ড ওৱান ৱৰ্ড লজিকেল ভেন ডায়াগ্ৰাম এনালজি ৱৰ্ড বেছ প্ৰব্লেম প্ৰব্লেম ছলভিং ড্ৰয়িং ইনফাৰেঞ্চ কোডিং ডিকোডিং নন ভাৰ্বেল ৰিজনিং এই সকলোবিলাক থাকিব জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিঙত ঠিক তেনেদৰে নিউমেৰিকেল এপ্টিটিউড কোৱাণ্টিটেটিভ এপিলিটি থাকিব ইয়াত টাইম এণ্ড ৱৰ্ক মেজাৰেশ্যন ৰেচিঅ' এণ্ড প্ৰপৰশ্যন নাম্বাৰ ছিষ্টেম প্ৰফিট এণ্ড লছ ডিছকাউণ্ট পাৰ্চেণ্টেজ টাইম এণ্ড ডিষ্টেঞ্চ ছিম্পুল কম্পাউণ্ড ইণ্টাৰেষ্ট ষ্টেটিষ্টিকেল চাৰ্ট ট্ৰিকনমেট্ৰি জ্যামিতি সকলোবিলাক থাকিব আৰু জেনেৰেল ইংলিছ কম্প্ৰিহেনশ্যনত থাকিব ইয়াত গ্ৰামাৰ থাকিব চেণ্টেঞ্চ ষ্ট্ৰাকচাৰ চিনোনিম এণ্টনিম কম্প্ৰিহেনশ্যন সকলোবিলাক ইয়াত উল্লেখ কৰা থাকিব আৰু লগতে জেনেৰেল এৱাৰনেছত ইয়াত বিভিন্ন ধৰণৰ কুৱেশ্যনবিলাক থাকিব লগতে ইয়াত জিঅ'গ্ৰাফিক কুৱেশ্যন থাকিব হিষ্ট্ৰী থাকিব ফিজিক্স কেমেষ্ট্ৰি কম্পিউটাৰ চায়েন্স এনভাইৰমেণ্টেল চায়েন্স ইকনমিক্স কাৰেণ্ট ইভেণ্ট আৰু জেনেৰেল পলিচি সকলোবিলাক ইয়াত উল্লেখ কৰা থাকিব জেনেৰেল এৱাৰনেছত গতিকে যিসকল কেণ্ডিডেট আছে তেওঁলোকে এইটোত এপ্লাই কৰিব বিচাৰিছে তেওঁলোকে চিলেবাছটো ভালদৰে ইয়াত চাই ল'ব কেনেকুৱা ধৰণৰ কুৱেশ্যন অফ এক্সামিনেশ্যন ইয়াত এক্সামিনেশ্যন কেতিয়া হ'ব ইয়াত তেওঁলোকৰ যিটো মোবাইল নম্বৰ বা ইমেইল আই ডি দি তেওঁলোকে ফৰ্ম ফিল আপ কৰিব তাত সেইটো উল্লেখ কৰিব আৰু তাত এছ এম এছ তালৈ পঠিওৱা হ'ব অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব ইয়াত অনলাইন প্ৰক্ৰিয়া আৰম্ভ ইয়াত উল্লেখ কৰিছে ইয়াত 22 ফেব্ৰুৱাৰীৰ পৰা অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব দিনৰ 10 বজাৰ পৰা 22 ফেব্ৰুৱাৰীৰ পৰা দিনৰ 10 বজাত এইটো এপ্লাই কৰিব পাৰিব আমি ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দি দিম 22 ফেব্ৰুৱাৰী দিনৰ 10 বজাৰ পৰা সেইটোত এপ্লাই কৰিব পাৰিব লগতে ইয়াত অনলাইন এপ্লিকেশ্যনৰ ক্লছিং
লাষ্ট ডেট হ'ল ইয়াৰ 7 মাৰ্চ, 7 মাৰ্চ এতিয়া 7 মাৰ্চত এইটো সন্ধিয়া 5 বজালৈকে তেওঁলোকে এইটো এপ্লাই কৰিব পাৰিব। লগতে ইয়াত ডকুমেণ্টছ কি কি দিব লাগিব এইটো ডকুমেণ্টছটো উল্লেখ কৰিছে, ইয়াত পাছপৰ্ট চাইজ কালাৰ ফটোগ্ৰাফ দিব লাগিব, আৰু ইয়াত চাইজটো হ'ব লাগিব 20 কেবিৰ পৰা 50 কেবিৰ ভিতৰত, আৰু লগতে ইয়াত ছিগনেচাৰ লাগিব, ছিগনেচাৰটো ইয়াত 10 কেবি বা 20 কেবিৰ ভিতৰত হ'ব লাগিব, লগতে কাষ্ট চাৰ্টিফিকেট 50ৰ পৰা ইয়াত 200 কেবিৰ ভিতৰত হ'ব লাগিব, লগতে বাৰ্থ চাৰ্টিফিকেট দিব লাগিব, আৰু ইয়াত এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট ইয়াত 50 পৰা 200 কেবিৰ ভিতৰত হ'ব লাগিব, লগতে এক্স ছাৰ্ভিচমেন যিসকল কেণ্ডিডেট আছে তেওঁলোকে ইয়াত 50 পৰা 200 কেবিৰ ভিতৰত দিব লাগিব, যিসকল পি ডাব্লিউ ডি বি এছ এলিজিবিলিটি আছে তেওঁলোকে ইয়াত 50 পৰা 200 কেবি, গতিকে ইয়াত গোটেই ডকুমেণ্টছবিলাকৰ চাইজ হ'ব 50 পৰা 200 কেবিৰ ভিতৰত, গতিকে যিসকল কেণ্ডিডেটে এপ্লাই কৰিব বিচাৰে তেওঁলোকে ইয়াত এপ্লাই কৰিব পাৰিব, আৰু ইয়াত অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব অহা 22 ফেব্ৰুৱাৰীৰ পৰা 7 মাৰ্চলৈকে, গতিকে 22 ফেব্ৰুৱাৰীৰ পৰা 7 মাৰ্চলৈকে যিসকল কেণ্ডিডেটে এপ্লাই কৰিব বিচাৰে তেওঁলোকে ইয়াত এপ্লাই কৰিব পাৰিব, আৰু ইয়াত 7 মাৰ্চ সন্ধিয়া 5 বজালৈকে তেওঁলোকে ইয়াত এপ্লাই কৰিব পাৰিব। গতিকে আজি ভিডিঅ'টো ইমানেই আছিল, ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰিব, কমেণ্ট কৰিব আৰু লগৰ বন্ধুৰ মাজে শ্বেয়াৰ কৰিব যাতে সকলোৱে এইটো এপ্লাই কৰিব পাৰে। আজি ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ।